त्रिभुजरा कोणबुरा जुगर धर्म विषय आलोचना करें। तो इंग्लिश क्या है एंगल सम प्रॉपर्टी ऑफ ए ट्रायंगल। एटु तुमालोकक प्रतिटो क्लासते लागे बुलि कलेओ मेया नहय। मा आजि क्लास 7 ৰ লেছনটো ওপৰত আলোকপাত কৰিম। এবিসি এটা ত্রিভুজ তোমালোকে সকলোৱে জানা তিনডাল ৰেখাখণ্ডৰ আগুৰা ক্ষেত্ৰক ত্রিভুজ বুলে। ইয়াৰ ৰেখাখণ্ড কি কি হ'ব? ৰেখা এবি, বিসি আৰু এসি। ইয়াৰ শীৰ্ষবিন্দু কিটা হ'ল এ, বি, সি। ইয়াৰ কোণ কিটা হ'ল এ কোণ, বি কোণ, সি কোণ। এটো তোমালোকে সকলোৱে জানা। সমকোণ সকলোৱে চিনি পোৱা। এডাল ৰেখাৰ ওপৰত আন এডাল ৰেখা লম্ব হ'লে 90 ডিগ্ৰী কোণৰ সৃষ্টি হয় আৰু ইয়াক সমকোণ বুলি কয়। সৰল কোণ সকলোৱে চিনি পোৱা। এডাল ৰেখাৰ ওপৰত 180 ডিগ্ৰী কোণৰ সৃষ্টি হয় আৰু ইয়াক সৰল কোণ বুলি কয় বা ৰৈখিক কোণ বুলি কয়। এইখিনি কথা তোমালোকে সকলোৱে জানা। এতিয়া মই এটা ত্ৰিভুজ লৈছো। ত্ৰিভুজৰ কোণকেইটাৰ নাম দিছো 1, 2, 3। কেচি এখনে এই ত্ৰিভুজকেইটা কাটি দিওঁ। তোমালোকে মোৰ লগতে কৰি কৰি যাব পাৰা। প্ৰথমতে এনেকৈ ত্ৰিভুজ এটা কাটি ল'ব লাগিব। এতিয়া চাবা ইয়াৰ এক কোণটো মই নাম লিখি থৈছোঁ। এক কোণটো এই ৰেখাডালৰ ওপৰত বহাই দিছোঁ। দুই কোণটো তেনেকৈ এই ৰেখাডালৰ ওপৰত বহাই দিছোঁ আৰু এই তিনি কোণটো এই ৰেখাডালৰ ওপৰত বহাই দিছোঁ। তোমালোকে দেখিছিলা যে মই এটা ত্ৰিভুজ লৈছিলোঁ, তাৰ কোণকেইটাৰ নাম দিছিলোঁ 1, 2, 3। কোণকেইটা কাটি দিলোঁ। কাটি পেলাই এতিয়া এডাল ৰেখাৰ ওপৰত থৈ দিছোঁ। তোমালোকে দেখিছা দেখিছা এই ৰেখাৰ ওপৰত এহেঁতি সমানে মিলি গৈছে। দেখিছানে দেখিছানে এহেঁতি কেনেকৈ মিলি গৈছে? কোণকেইটা তিনিটা কোণ একেলগে সমানে মিলি গৈছে। এতিয়া অলপ দেৰি আগত মই কি কৈ গৈছিলোঁ, এডাল ৰেখাত কিমান ডিগ্ৰী কোণৰ সৃষ্টি হয়? 180 ডিগ্ৰী, হয়নে? এডাল ৰেখাত কিমান ডিগ্ৰী কোণ থাকে? 180 ডিগ্ৰী। ইয়াৰ পৰা তোমালোকে কি গম পালা? ত্ৰিভুজ একে সমান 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 তিনিটা ত্ৰিভুজ লৈছোঁ মই। ইয়াৰো নামকেইটা দি লৈছোঁ 1, 2, 3। সমান সমান তিনিটা ত্ৰিভুজ লৈছোঁ। নামকেইটা কোণকেইটাৰ নাম দি লৈছোঁ, একে একে কোণকেইটাৰ একে একে নাম দিছোঁ 1, 2, 3। এতিয়া চাবা এক কোণটো ইয়াত দিলোঁ, দুই কোণটো ইয়াত দিলোঁ আৰু তিনি কোণটো ইয়াত দিলোঁ। আকৌ এটা সৰল কোণৰ সৃষ্টি কৰিলেনে? এই তিনিটা কোণ মিলি এটা সৰল কোণৰ সৃষ্টি কৰিলেনে? ভালকৈ মন কৰা। এইটো এক নম্বৰ কোণটো, একে সমান ত্ৰিভুজৰ তিনিটা ত্ৰিভুজৰ সমান কোণৰ এইটো এক নম্বৰ কোণটো, এইটো দুই নম্বৰ কোণটো আৰু এইটো তিনি নম্বৰ কোণটো। যেতিয়া একেলগে মিলাই মিলাই দিওঁ একেই হৈ যাব। চাবা হ'লনে একে? এতিয়া চাবা মই এটা বেলেগ এটা ত্ৰিভুজ লৈছোঁ। এইটো এটা ত্ৰিভুজ, ইয়াৰ চুকবোৰ মই চপাই দিওঁচোন কি হয়। পিছফালে মই নাম দি লৈছিলোঁ 1, 2, 3 নাম দি লৈছিলোঁ। চপাই দিওঁ এইটো ধৰণে, তোমালোকে চপাই দিবা। চপাই দিয়াৰ পিছত কি হ'ল? আমাৰ তিনিটা কোণ একেলগে পালোঁ, এক নম্বৰ, দুই নম্বৰ আৰু তিনি নম্বৰ এই ত্ৰিভুজটোৰ। এতিয়া মিলি পেলাই কি হৈছে? এটা সৰল কোণৰ সৃষ্টি হৈছে, হয়নে? চাই লোৱা 1, 2 আৰু 3। এইটো এটা ত্ৰিভুজৰ কোণকেইটা মই চপাই দিছিলোঁ গম পালানে? এতিয়া চাবা এইটো এটা ত্ৰিভুজ, ইয়াৰ তিনিটা কোণ মই কোণৰ মাজৰ সহায়ত জুখিম।
3 নম্বৰ কুমটো পালো 70 ডিগ্ৰী 2 নম্বৰ কুমটো পালো 45 ডিগ্ৰী এটো পালো 70 ডিগ্ৰী এটো 45 ডিগ্ৰী এটো 3 নম্বৰ কুমটো কিমান চাইছো না এটো কোনৰ মান কিমান চাইছো না তোমালকে কোনৰ মান জানতো জানা এই ৰেখাডালে মিলাই লব লাগে এডাল এই পইণ্টটো মিলাই লব লাগিব শূন্যৰ পৰা এটা গণ্টি কৰি যোৱা শূন্যৰ পৰা গণ্টি কৰি আমি কিমান পালো তো পালো 65 ডিগ্ৰী ইয়াত পোৱা কোনকেইটা যোগ কৰি চাওঁচোন আহা কিমান পালো আমি 65 প্লাছ 45 প্লাছ 70 ইকুৱেল টু কিমান হ'ব 65 45 110 প্লাছ 70 ইকুৱেল টু 180 ডিগ্ৰী এই তিনিটা কোণ প্ৰত্যেকটো সহায়ত কোণমান যন্ত্ৰ সহায়ত জুখিও আমি কিমান পালো 180 ডিগ্ৰী ত্ৰিভুজৰ বহিকোণৰ ধৰ্মৰ পৰাও আমি এইটো প্ৰমাণ কৰোঁচোন আহা তোমালোকে জানা ত্ৰিভুজৰ বহিকোণত কি আছে কি হয় যদি এটা ত্ৰিভুজৰ এডাল ৰেখা বহাই দিয়া হয় ইয়াত যিটো বহিকোণৰ উৎপন্ন হয় সেই বহিকোণটো দূৰৱৰ্তী অন্তকোণকেইটাৰ সমষ্টি সমান হয় এইটো তোমালোকে জানা বা আগত পাইছা যে ত্ৰিভুজৰ বহিকোণটো দূৰৱৰ্তী অন্তকোণৰ যোগফলৰ সমান হয় এতিয়া মই এটা ত্ৰিভুজ লৈছোঁ ইয়াৰ সৈতে সমান লৈছোঁ এই সমান লৈছোঁ তিনি কোণ এইকেইটা কোণ কাটি দিওঁচোন কি হয় চাওঁ এতিয়া তিনি কোণটোতো আমাৰ ইয়াতে এইটোৱে হয় দুই কোণটো চাওঁ আৰু এইটো এক কোণটো আমি বহিকোণৰ ধৰ্মৰ পৰাও গম পালোঁনে যে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি 180 ডিগ্ৰী যিহেতু বহিকোণটোৱে এটা সৰল কোণৰ সৃষ্টি কৰে 180 ডিগ্ৰী কোণৰ সৃষ্টি কৰিছে এই কোণকেইটা কাটি পেলাই ইয়াত লগাই দিলোঁ তাৰমানে বহিকোণটো সদায় এই দূৰৱৰ্তী অন্তকোণৰ যোগফলৰ সৈতে সমান হয় তাৰমানে এই কোণটো চাৰি কোণটো সদায় এই দূৰৱৰ্তী অন্তকোণকেইটাৰ সমষ্টিৰ সমান হয় বুজি পালা নহয় এই আটাইকেইটা ক্ৰিয়াকলাপৰ পৰা আমি কি কথা গম পালোঁ আমি গম পালোঁ যে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি 180 ডিগ্ৰী এই আটাইকেইটা ক্ৰিয়াকলাপৰ পৰা আমি কি গম পালোঁ যে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি 180 ডিগ্ৰী তাৰমানে এংগুল এ প্লাছ এংগুল বি প্লাছ এংগুল চি কৰিলোঁ কিমান হ'ব 180 ডিগ্ৰী তোমালোকৰ মনত থাকি যাবনে এইটো তোমালোকে সদায় পায়েই যাবা ইয়াৰ পৰৱৰ্তী বছৰবোৰত তোমালোকে ইয়াৰ বিষয়ে ভালকৈ বিশদভাৱে পাবা আহাচোন আমি ত্ৰিভুজৰ কোণবোৰৰ যোগৰ ধৰ্ম ব্যৱহাৰ কৰি দুটামান কুৱেশ্যন সমাধান কৰোঁ এক নম্বৰ কুৱেশ্যনটোত তোমাক কি দিছে যে এ বি চি ত্ৰিভুজ বি কোণৰ মান দিছে 50 চি কোণৰ মান দিছে 60 এক্সৰ মান উলিয়াব লাগে আমি কিদৰে উলিয়াম সমাধান এংগুল এ প্লাছ এংগুল বি প্লাছ এংগুল চি ইকুৱেল টু 180 ডিগ্ৰী কাৰণটো কি ত্ৰিভুজৰ লিখিবা এইটো ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি 180 ডিগ্ৰী এইটো কথা লিখিব লাগিব ইকুৱেলটো কিমান হ'ব এক্স প্লাছ 50 প্লাছ 60 ইকুৱেল টু 180 ডিগ্ৰী ইকুৱেলটো কিমান হ'ব এক্স ইকুৱেল টু 50 60 110 180 মাইনাছ 110 ইকুৱেল টু 70 ডিগ্ৰী এক্সৰ মান হ'ব এক্স ইকুৱেলটো হ'ব এইটো 70 ডিগ্ৰী বুজি পালানে দুই নম্বৰ কুৱেশ্যনটোত আমাক সুধিছে এক্সৰ মান কিমান এইটো এনেকৈ দিয়া মানে কি এইটো এটা সমকোণ সমকোণত কিমান থাকে 90 ডিগ্ৰী থাকে এতিয়া আমি উলিয়াম কেনেকৈ উলিয়াম সমাধান
এক্স প্লাস নাইনটি প্লাস থার্টি ইকুয়েল টু কিমান ডিগ্রী হব এশ আশি ডিগ্রী কারণটো লিখিবা ত্রিভুজৰ তিনিটা কোণৰ সমষ্টি এশ আশি ডিগ্রী ইকুয়েল টু কিমান হব এক্স প্লাস নাইনটি প্লাস থার্টি মানে কিমান ওয়ান টুয়েন্টি ইকুয়েল টু ওয়ান এইটি ডিগ্রী ইকুয়েল টু কিমান হব এক্স ইকুয়েল টু ওয়ান এইটি এইটো ওয়ান টুয়েন্টিটো এফালে লৈ আনা এপিনে প্লাস হৈ আছে এফালে আহিলে হব মাইনাস ইকুয়েল টু হব সিক্সটি ডিগ্রী এক্সৰ মান কিমান পালো এটাকে এক্স ইকুয়েল টু সিক্সটি ডিগ্রী কুৱেশ্যন থ্ৰীত কি কৈছে এইটো কোণৰ মান দিছে ফিফটি এইটো ৱাই এইটো এক্স আৰু বহিকোণটো মান দিছে ওৱান টুৱেণ্টি এতিয়া এইটো সমাধান কৰিব লাগিব বহিকোণৰ ধৰ্মৰ পৰা আহাচোন আমি সমাধান কৰোঁ এইটো সমাধান কৰিব লাগিব বহিকোণৰ ধৰ্মৰ পৰা ইয়াত ফিফটি প্লাছ এক্স ফিফটি প্লাছ এক্স ইকুৱেল টু কিমান হ'ব ওৱান টুৱেণ্টি ডিগ্ৰী কাৰণটো হ'ল এটা ত্ৰিভুজৰ বহিষ্ঠ কোণটো ইয়াৰ দূৰৱৰ্তী অন্তঃকোণৰ সমষ্টিৰ সমান ইয়াৰ কাৰণটো তুমি লিখি দিব লাগিব এটা ফিফটি প্লাছ এক্স ইকুৱেল টু ওৱান টুৱেণ্টি ডিগ্ৰী কাৰণটো হ'ল এইটো বহিষ্ঠ কোণ আৰু এইকেইটা দূৰৱৰ্তী অন্তকোণ তোমালোকে জানা এটা ত্ৰিভুজৰ বহিষ্ঠ কোণ ইয়াৰ দূৰৱৰ্তী অন্তকোণ দুটাৰ সমষ্টি সমান এতেকে এক্সৰ মান কিমান হ'ব ফিফটিটো এইপিনে প্লাছ হৈ আছে আমি ইফালে লৈ গ'লে কি হ'ব মাইনাছ হ'ব ওৱান টুৱেণ্টি মাইনাছ ফিফটি ইকুৱেল টু কিমান হ'ব এক্স ইকুৱেল টু ছেভেণ্টি ডিগ্ৰী এতেকে এক্স ইকুৱেল টু ছেভেণ্টি ডিগ্ৰী এতিয়া আমি ৱাইৰ মান উলিয়াম তোমালোকে ৰেখাকোণ চেপ্টাৰটোত পাই আহিছা যে দুটা কোণ মিলি পেলাই যদি এডাল ৰেখাৰ সৃষ্টি হয় তেতিয়াহ'লে এই কোণ দুটা কোৱা হয় ৰৈখিক জোৰ ৰৈখিক জোৰ কেলে হয় কাৰণ দুইটা কোণ মিলি পেলাই এটা ৰৈখিক কোণৰ সৃষ্টি কৰে এটা সৰল কোণৰ সৃষ্টি কৰে এতিয়া ৱাই আৰু ওৱান টুৱেণ্টি মিলি পেলাই কি কোণৰ সৃষ্টি কৰিছে এটা সৰল কোণৰ সৃষ্টি কৰিছে তাৰমানে ৱাই আৰু ওৱান টুৱেণ্টি ৰৈখিক জোৰ আমি এইটো সম্পৰ্কৰ পৰা ৱাই মানটো উলিয়াম ৱাই প্লাছ ওৱান টুৱেণ্টি ইকুৱেল টু ওৱান এইটি ডিগ্ৰী কাৰণটো হ'ল ৰৈখিক জোৰ এনেকে ৱাই ইকুৱেল টু কিমান হ'ব ওৱান টুৱেণ্টিটো এফালে প্লাছ হৈ আছে ওৱান এইটি ইফালে লৈ যাওঁ প্লাছ হৈ আছে ইফালে গ'লে কি হ'ব মাইনাছ হ'ব ইকুৱেল টু কিমান হ'ব ছিক্সটি ডিগ্ৰী ৱাই মান কিমান পালোঁ আমি ৱাই ইকুৱেল টু ৱাই ইকুৱেল টু ছিক্সটি ডিগ্ৰী চাৰি নম্বৰ কুৱেশ্যনটোত কি কৈছে আমাক যে এইটো ফিফটি ডিগ্ৰী দিছে এক্সৰ মান উলিয়াব লাগে আৰু ৱাই মান উলিয়াব লাগে লগতে এইটো এইটি দিছে আমি সমাধানটো এইফালে কৰোঁ এই চাবা তোমালোকে ৰেখা আৰু কোণ চেপ্টাৰটোত পাই আহিছা মই আগত আলোচনা কৰিছোঁ যদি চোৱা নাই তোমালোকে চাই ল'বা ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম এই কটাকটি কৰা ৰেখাই এইটো নাম কি বিপত্তিপ কোণ হয় নহয় কটাকটি কৰা ৰেখা বিপৰীত কোণবোৰক বিপত্তিপ কোণ বুলি কয় এই বিপত্তিপ কোণবোৰ সদায় সমান থাকে এই কোণটোৱে এই কোণটোৱে সদায় সমান হ'ব লগতে এই কোণটোৱে সদায় সমান হ'ব কাৰণ বিপত্তিপ কোণ এতিয়া ৱাই মান কিমান হ'ব ৱাই ইকুৱেল টু এইটি কাৰণটো হ'ল বিপত্তিপ কোণ এতিয়া এতেকে কি হ'ব ফিফটি প্লাছ ৱাই প্লাছ এক্স ইকুৱেল টু ওৱান এইটি ডিগ্ৰী কাৰণটো একে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি এশ আশী ডিগ্ৰী ইকুৱেল টু কিমান হ'ব ফিফটি প্লাছ ৱাই মান পাইছিলোঁ এইটি এইটি প্লাছ এক্স ইকুৱেল টু ওৱান এইটি ডিগ্ৰী ফিফটিয়ে এইটিয়ে কিমান হ'ব ওৱান থাৰ্টি প্লাছ এক্স ইকুৱেল টু ওৱান এইটি ডিগ্ৰী এতিয়া আমি এক্সটো অকলশীয়া কৰিম মানে সমীকৰণটো সমাধান কৰিম এক্স ইকুৱেল টু কি হ'ব ওৱান থাৰ্টিটো প্লাছ হৈ আছে সমান চিহ্ন ইফালে গ'লে কি হ'ব ওৱান এইটি মাইনাছ ওৱান থাৰ্টি প্লাছ হৈ থাকিলে মাইনাছ হয় ইকুৱেল টু কিমান হ'ব ফিফটি ডিগ্ৰী